2024 চনৰ পূৰ্বে ৰাজনৈতিক দলসমূহক বিক্ষম আঘাত আৰু এই আঘাত হানিছে দেশৰ সৰ্বোচ্চ ন্যায়ালয় আজি উচ্চতম ন্যায়ালয়ৰ এখন পাঁচজনীয়া সাংবিধানিক বিচাৰপীঠে দেশত ইলেক্টৰেল বন্ড অথবা নিৰ্বাচনী বন্ড নিষিদ্ধ কৰিলে নিৰ্বাচনী বন্ড হৈছে এনে এক ব্যৱস্থা যি ব্যৱস্থাৰ যোগেদি দেশৰ ৰাজনৈতিক দলসমূহে বৰঙণি লাভ কৰে মূলত বেংকৰ যোগেদি এই বৰঙণি প্ৰদান কৰা হয় ৰাজনৈতিক দলসমূহক বেংকসমূহে বিভিন্ন মূল্যৰ নিৰ্বাচনী বন্ডসমূহ মুকলি কৰে আৰু সেই বন্ডসমূহ যিসকল দাতা তেওঁলোকে ক্ৰয় কৰিব লাগে আৰু ৰাজনৈতিক দলসমূহে এক বিশেষ সময়সীমাৰ ভিতৰত সেই বন্ডসমূহত যিসমূহ টকা জমা হ'ল সেই টকাসমূহ উলিয়াই নিজৰ কুখত লৈ আহিব পাৰে আৰু বিভিন্ন ৰাজনৈতিক কাৰণত নিৰ্বাচনী কাৰণত ব্যৱহাৰ কৰিব পাৰে Duhazar Kutorosonot Toraninton Bittomontri or Unjetlie, a Bebosta Arombo Kurisil, or Bebosta Arombo Kuribule, He Homoit, Sokon, I not Hong Kotunionasil, He Ein Homo Hose, Finance Act, Jonoprotinity Ein, Income Tax Act, RBI Act, Companies Act, or Foreign Contribution Regulation Act. A Ein Kikon, Hong Kotunikori, a Bebosta Arombo Kora Hosiler, Duhazar Torosonor Prai. Bank সমূহে মূলত স্টেট বেংক অফ ইন্ডিয়াই এই বন্ড সমূহ বিক্ৰী কৰিবলৈ আৰম্ভ কৰিছিল দেশৰ মুখ্য ন্যায়াধীশ ডিৱাই চন্দ্ৰচূড়ৰ নেতৃত্বত গঠিত পাঁচজনীয়া বিচাৰপীঠে এই সমগ্ৰ ব্যৱস্থাটো অসাংবিধানিক বুলি আখ্যা দিছে কাৰণ এই ব্যৱস্থাটোৱে সংবিধানৰ অনুচ্ছেদ 19(1)ক উলংঘা কৰে কেৱল 19(1)ক নহয় এই ব্যৱস্থাটোৱে সংবিধানৰ অনুচ্ছেদ 14ক উলংঘা কৰে বিশেষকৈ যিসকল ব্যক্তি বা প্ৰতিষ্ঠানে সেই বন্ডসমূহ ক্ৰয় কৰে তেওঁলোকৰ যি পৰিচয় সেই পৰিচয় গোপনে ৰখা হয় গতিকে সেই ব্যক্তিজনে সেই যি বৰঙণি কোনটো ৰাজনৈতিক দলক আগবঢ়ালে বা সেই প্ৰতিষ্ঠানটোৱে বন্ডখন ক্ৰয় কৰি কোনটো ৰাজনৈতিক দলক বৰঙণি আগবঢ়ালে এই বিষয়ে জনাৰ কোনো এই ব্যৱস্থাৰ উপায় নাছিল আৰু ইয়াৰ কাৰণে উচ্চতম ন্যায়ালয়ে সমগ্ৰ প্ৰক্ৰিয়াটোক অসাংবিধানিক বুলি ঘোষণা কৰাই নহয় ষ্টেট বেংক অফ ইণ্ডিয়াক নিৰ্দেশ দিছে 12 এপ্ৰিল 2019 চনৰ পিছত জিমানবুৰ বন্ড স্টেট বেংক অফ ইন্ডিয়া বিক্ৰী কৰিলে সেই বন্ডৰ বিনিময়ত জিমান পৰিমাণৰ ধন বিভিন্ন ৰাজনৈতিক দললৈ গ'ল সকলো তথ্য এক নিৰ্দিষ্ট সময়সীমাৰ ভিতৰত নিৰ্বাচন আয়োগক জমা দিব লাগিব উল্লেখযোগ্য যে যোৱাটো বিত্তীয় বৰ্ষত নিৰ্বাচনী বন্ডৰ যোগেদি ভাৰতীয় জনতা পাৰ্টিয়ে 1300 কোটি টকা সংগ্ৰহ কৰিছে যিহেতু 2013 চনত উচ্চতম ন্যায়ালয়ে অনেক নিৰ্দেশ জাৰি কৰি 20000 টকাৰ ওপৰৰ বৰঙণিসমূহৰ সম্পূৰ্ণ তথ্য নিৰ্বাচন আয়োগক প্ৰতি বছৰে প্ৰদান কৰে এক নিৰ্দেশ প্ৰদান কৰিছিল আৰু সেই নিৰ্দেশ মৰ্মে নিৰ্বাচন আয়োগক ৰাজনৈতিক দলসমূহে প্ৰতি বছৰে বৰঙণিৰ তথ্য প্ৰদান কৰে যি তথ্য যোৱাটো বিত্তীয় বৰ্ষত প্ৰদান কৰিছে সেই তথ্য অনুসৰি বিজেপি লাভ কৰিছে নিৰ্বাচনী বন্ডৰ যোগেদি 1300 কোটি টকা ইয়াৰ বিপৰীতে কংগ্ৰেছে লাভ কৰিছে প্ৰায় 180 কোটি টকা এতিয়া প্ৰশ্ন হয় অনাগত যি লোকসভা নিৰ্বাচন হ'ব সেই নিৰ্বাচনত ইতিমধ্যে নিৰ্বাচনী বন্ডৰ যোগেদি সংগ্ৰহ কৰা ধনসমূহ ৰাজনৈতিক দলসমূহে ব্যৱহাৰ কৰিব পাৰিবনে লগতে ডাঙৰ প্ৰশ্ন হৈছে উচ্চতম ন্যায়ালয়ৰ এই নিৰ্দেশে অনাগত সময়ত 2024 চনৰ নিৰ্বাচনত ৰাজনৈতিক দলসমূহক ধন খৰচ কৰাৰ দিশত কেনেদৰে প্ৰভাৱিত কৰিব